অসমীয়া নারীৰ স্বাভিমানৰ মূল্য 1250 টকা নেকি? আমি সকলোৱে বিজেপি ভোট দিম আৰু যি আঁচনি দিছে আঁচনিবিলাক আমি সকলোৱে পাইছো। অসমীয়া নারীৰ স্বাভিমানৰ মূল্য এটা উজ্বলা যোজনা গেছ নেকি? অসমীয়া নারীৰ স্বাভিমানৰ মূল্য কেইটামান হিতাধিকাৰী আঁচনি নেকি? আমি সকলোৱে গোট মানুহ সকলোৱে দিম তেওঁলোকে যিখিনি আমাক দিছে সেইখিনি পইচাটো বেছি দিলে ভাল আৰু 10,000 দুটা গাহৰি বলিয়ে নাপায় দেখোন। হিতাধিকাৰীৰ ৰঙীন চশমাৰ আঁৰত অসমীয়াই হেৰুৱাইছে নেকি স্বাভিমান? কোনে বিজেপিক এই সাহস দিলে অসমীয়া নাৰীৰ স্বাধীন জীৱনত হস্তক্ষেপ কৰা? স্বাভিমান আত্মসন্মানবোধ তছনছ কৰি পেলোৱা বিজেপিৰ এই বিজতৰীয়া দুষ্কৃতি অসমীয়া মানুহৰ সমাজ ব্যৱস্থালৈ কেনেকৈ প্ৰৱেশ কৰিলে? কোনে দিলে সুযোগ? কি হৈছে অসমত? অসমীয়াই ধৰ্ম আৰু হিতাধিকাৰীৰ ৰঙীন চশমাৰ আঁৰত হেৰুৱাই পেলাইছে নেকি স্বাভিমান? সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই কোৱাৰ দৰে আজিৰ অসমীয়াই নিজক নিচিনিলে অসমতে ভগনীয়া হ'ব। আৰু সঁচাকৈয়ে তেনে পৰিস্থিতিৰ দিশেই যেন আগবাঢ়িছোঁ আমি, কাৰণ কালিৰে পৰা ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ থকা এটা দৃশ্য, বিজেপিক ভোট দিবলৈ আৰ এছ এছৰ কাইদাৰে অংগীকাৰবদ্ধ হোৱাৰ দৃশ্য। আমি সকলোৱে বিজেপিক ভোট দিম আৰু যি আঁচনি দিছে আঁচনিবিলাক আমি সকলোৱে পাইছোঁ আৰু ভৱিষ্যতলৈ নাই পোৱা। আমি অৰুণোদয় পোৱাই নাই দিয়া নহয়। আৰু তাৰ পাছতেই লাগিছে হাহাকাৰ। অসমীয়া মানুহৰ স্বাভিমানক কুঠাৰঘাত কৰা বিজেপিয়ে সলাই দিবলৈ বিচাৰিছে অসমৰ ইতিহাস। অসমৰ সমাজ ব্যৱস্থাত নাৰীৰ স্থান আছিল উচ্চ। মূলা গাভৰু, জয়মতী, কনকলতা, মালতী মেমখ্যাত মাংৰি ওৰাঙৰ ৰাজ্য অসম। সৰোজিনী নাইডু, পদ্মশ্ৰী নলিনী বালাদেৱী, নিৰ্মল প্ৰভা বৰদলৈ, চন্দ্ৰপ্ৰভা শইকীয়ানি আদি আছিল অসমৰে একো একোটা ভোটাতৰা। বৰদানী ফুলেশ্বৰী কুঁৱৰীয়ে শাসন কৰিছিল ৰাজ্য। নাৰীৰ সামাজিক স্থান সেই সময়ত আছিল উচ্চ। নাৰীৰ সন্মান মৰ্যাদা অসীম আছিল আহোম ৰাজত্বৰ সময়তে। আৰু এইখন অসমতে অসমীয়া নাৰীৰ স্বাভিমানক পদানত কৰাৰ সাহস ক'ত পালে বিজেপিয়ে? আমি সকলোৱে বিজেপিক ভোট দিম আৰু যি আঁচনি দিছে আঁচনিবিলাক আমি সকলোৱে পাইছোঁ। 1250 টকাৰ প্ৰলোভনেৰে নাগৰিকৰ গণতান্ত্ৰিক অধিকাৰৰ পৰা বঞ্চিত কৰাৰ চলিছে ষড়যন্ত্ৰ। বৰৰজা ফুলেশ্বৰী কুঁৱৰীয়ে প্ৰত্যক্ষভাৱে শাসন কৰিছিল ৰাজ্য। পৰৱৰ্তী পৰ্যায়ত অম্বিকা কুঁৱৰীয়েও শাসনৰ বাগজৰী হাতত তুলি লৈছিল। এয়া আছিল আহোম ৰাজত্বত মহিলাৰ স্থান। ভাৰতবৰ্ষৰ অন্যান্য ঠাইৰ তুলনাত অসমীয়া নাৰীৰ সামাজিক মৰ্যাদা আছিল উন্নত। মহাভাৰতত উল্লেখ থকা বিভিন্ন নাৰী চৰিত্ৰ যেনে হিড়িম্বা, চিত্ৰাংগদা এই সমাজ ব্যৱস্থাৰ অন্যতম উদাহৰণ। কেৱল সেয়াই নহয়, ভাৰতবৰ্ষৰ ইতিহাসত স্থান লাভ কৰিবলৈ সক্ষম হোৱা অসম জীয়ৰী অমৃতপ্ৰভা আছিল এগৰাকী ব্যতিক্ৰমী নাৰী। অমৃতপ্ৰভাৰ কৰ্মপটুতা, বুদ্ধিমত্তা, সাহস আৰু পাণ্ডিত্যৰ খ্যাতি চৌদিশে বিয়পি পৰিছিল। অমৃতপ্ৰভাই বৌদ্ধ ধৰ্মৰ উন্নতিৰ বাবে অহৰহ কাম কৰিছিল। খ্ৰীষ্টীয় প্ৰথম শতিকাতে অসমৰ পৰা গৈ সুদূৰ কাশ্মীৰত অমৃতপ্ৰভাই অসমীয়া নাৰীৰ গৌৰৱ বৃদ্ধি কৰিছিল। অতীজৰে পৰা বৰ্তমানলৈকে, কনকলতাৰ পৰা মূলা গাভৰু জয়মতীলৈকে অসমীয়া নাৰীয়ে বিভিন্ন ৰূপত নিজস্ব দক্ষতাৰে দায়িত্ব পালন কৰি আহিছে, কৰ্তব্য সমাপন কৰি আহিছে। বীৰাংগনা মূলা গাভৰুৱে ঘোঁৰা দৌৰাই যুঁজিছিল শত্ৰুৰ বিৰুদ্ধে। জয়মতীয়ে মৃত্যুক সাৱতিও ৰক্ষা কৰিছিল দেশ। ব্ৰিটিছৰ বিৰুদ্ধে যুঁজি কনকলতা শ্বহীদ হৈছিল। ব্ৰিটিছৰ বিৰুদ্ধে যুঁজি বীৰত্ব আৰু স্বাভিমানৰ পৰিচয় দিছিল মালতী মেমখ্যাত মাংৰি ওৰাঙে। চাইকেলত হাতে লিখা পুস্তিকা কঢ়িয়াই চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে নাৰী শিক্ষাৰ বীজ ৰোপণ কৰিছিল।
আৰু সেইখন ৰাজ্য অসমত হিতাধিকাৰী আঁচনিৰ বিপৰীতে বিজেপিক ভোট দিবলৈ হিটলাৰী কাইদাৰে অসমীয়া নাৰীৰ স্বাভিমানক পদঘাত কৰা হয়। এইখন আমাৰেই অসম নে? সংসদ আৰু বিধানসভাত মহিলাৰ 33% আসন সংৰক্ষণৰ বিধেয়ক গৃহীত হ'ল, কিন্তু এই পৰ্যন্ত 11% অধিক মহিলাক সংসদীয় ৰাজনীতিত প্ৰতিনিধিত্ব কৰিবলৈ ঠাই এৰি দিয়া নহয়। কিন্তু সংসদ আৰু বিধানসভাত মহিলাৰ 33% আসন সংৰক্ষণৰ বিধেয়ক গৃহীত কৰা শাসকীয় বিজেপিয়ে অসমীয়া নাৰীৰ স্বাভিমানক পদানত কৰিব কিয়? অসমীয়া নাৰীয়ে সেই অধিকাৰ এটা দক্ষিণপন্থী ৰাজনৈতিক দলৰ হাতত তুলি দিব কিয়? অসমীয়া নাৰীৰ নাগৰিকত্বৰ অধিকাৰৰ মূল্য 1250 টকা নেকি? 1250 টকাৰ শিকলিৰে বান্ধিব খোজা বিজেপিক উচিত প্ৰত্যুত্তৰ যদি আজি দিয়া নহয়, তেন্তে কাইলৈ এই সমাজ শেষ হৈ যাব। সিদ্ধান্ত আপোনাৰ হ'ব, এই অপমানৰ প্ৰত্যুত্তৰ আপুনি দিব নে নিদিয়ে। যিখন দেশৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হৈ আছে নাৰী, সেইখন দেশৰ অংগৰাজ্য অসমত নাৰীৰ প্ৰতি কৰা অপমানৰ উচিত উত্তৰ বিজেপিয়ে পাবনে নাই? হয়, সেই সিদ্ধান্ত কিন্তু আপোনাৰ হাতত। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।